ৰঙাবনী বস্ত্ৰৰ আৰ্হিৰে সজাইছে বিধানসভাৰ ভিতৰচৰা। বৃন্দাবনী বস্ত্র আহিলে গোটেইখিনি সারাউন্ডিংত ধুনিয়া সজোৱা হৈছে আৰু সেইটো খুব ভাল এটা দেখিবলৈ আকৰ্ষণীয় হ'ব বিধাননগৰ ভিতৰচৰা। সাজু হৈ উঠিছে 186 আসনেৰে সুসজ্জিত নতুন ভৱন। বাথ পূজাৰে নতুন ভৱন মুকলি কৰিবলৈ সাজু কৰ্তৃপক্ষ। ঐতিহ্য আৰু অত্যাধুনিক প্ৰযুক্তিৰ সমাহাৰ ঘটিব নতুন প্ৰকল্পত। 1973 আৰু 2023 অৰ্থাৎ 50 বছৰ, আৰু এই 50 বছৰৰ ভিতৰতে প্ৰথমতে 1973 চনত শ্বিলঙৰ পৰা ৰাজধানী সলনি হৈ গুৱাহাটীলৈ আহিছিল, আৰু গুৱাহাটীলৈ ৰাজধানী অহাৰ লগে লগে অসম বিধানসভাও প্ৰতিষ্ঠা হৈছিল। আৰু অসম বিধানসভাৰ যি ভৱন আছিল, সেই ভৱন আপুনি দেখি থকা ভৱনটো এতিয়াৰ পৰা অতীত হ'ব। 30 জুলাইত নতুন এই ভৱনটো মুকলি হ'ব, যি ভৱনৰ ভিতৰত থাকিব বৃন্দাবনী বস্ত্ৰৰ আৰ্হি। শ্বিলঙৰ পৰা দিছপুৰলৈ ৰাজধানী স্থানান্তৰিত হোৱাৰ সময়তে জনতা ভৱনৰ কাষতে থকা এটা ভৱনতে চলিছিল অসম বিধানসভাৰ কাম কাজ। প্ৰায় 50 বছৰ ইতিহাসে যেন পুনৰ ৰিঙিয়াই মাতিছে। ৰাজ্য চৰকাৰে পুৰণি অসম বিধানসভাৰ এই ভৱনটোক নতুন ৰূপ দি পুনৰ ব্যৱহাৰ কৰাৰ বাবে আগবাঢ়িছে। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই দেওবাৰে মুকলি কৰিব নতুন ভৱনটো। উপস্থিত থাকিব মুখ্যমন্ত্ৰী আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অপেক্ষা 30 জুনলৈ। লোকসভাৰ স্পীকাৰ ওম বিৰলা জী আহিব, মাননীয় মুখ্যমন্ত্ৰী ডাক্টৰ হিমন্ত বিশ্ব শৰ্মা থাকিব, আৰু আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও থাকিব। আমাৰ বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰী ডাঙৰীয়া থাকিব, আৰু সকলো বিধায়ক মন্ত্ৰী আৰু প্ৰাক্তন বিধায়ককো আমি নিমন্ত্ৰণ দিছোঁ এই শুভক্ষণত। আৰু 30 তাৰিখে 11টা বজাত আমি নতুন ভৱনটো উদ্বোধন কৰিম। পুৰণি ভৱনটোক নতুন ৰূপ দি ব্যৱহাৰ কৰিবলৈ আগবঢ়াৰ পূৰ্বে বিধানসভা চৌহদত শুকুৰবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বাথ পূজা। অত্যাধুনিক প্ৰযুক্তিৰ সমাহাৰ ঘটিব এই নতুন ভৱনত। মুখ্যমন্ত্ৰীৰ কক্ষত থাকিব বিশেষ সভাকক্ষ, য'ত 126 জন বিধায়কৰ সৈতে বৈঠকৰ সুব্যৱস্থা থাকিব। ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি সদনত সদস্যৰ বাবে বৰ্তমানৰ 126ৰ পৰিৱৰ্তে সদনত আছে 186খন আসনৰ ব্যৱস্থা। চিট বেছিকৈ লোৱা হৈছে আৰু আহল বহল হ'ব। খুব সুন্দৰভাৱে এই নতুন বিধানসভাৰ যিটো ভৱন, তাত কাম কাজবিলাক চলাবলৈ আমি সুবিধা পাম। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো চেম্বাৰ বিধানসভাৰ, আগৰ চেম্বাৰটোতকৈ বহুত বেছি ডাঙৰ আহল বহল, 186ৰ প্ৰভিজন আছে এতিয়া। ইয়াৰ উপৰিও ই বিধানসভা ব্যৱস্থা থাকিব নতুন ভৱনত। সদস্যৰ আসনৰ লগত সংলগ্ন থাকিব একোটাকৈ লেপটপ। প্ৰত্যেকগৰাকী বিধায়কৰ চিটতেই লেপটপ থাকিব, তাত কানেকশ্যন হৈ পেলাই আমাৰ যিখিনি কাগজ কুৱেশ্যন আনচাৰ এইবিলাক থাকে, এইবিলাক আৰু প্ৰয়োজন নহ'ব। বৃন্দাবনী বস্ত্ৰৰে সজোৱা হৈছে বিধানসভাৰ ভিতৰচৰা। পৰৱৰ্তী সময়ত সংযোজিত হ'ব অসমৰ লোক সংস্কৃতি। মুঠৰ ওপৰত বিধানসভা কৰ্তৃপক্ষ সাজু এতিয়া নতুন ভৱন মুকলিৰ বাবে। অপেক্ষা দেওবাৰলৈ। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।